কুল সংস্কৃতি জয়তো সৌন্দর্য ফুলা মন্ত অহোরাত্রি মাতে হে আজি ইমান ফুল প্রভাতে প্রভাতে হে আজি ইমান ফুল প্রভাতে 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 বিষ্ণু কথা ভাই অসমীয়াত একটা কথা কৈ গৈছিল সুন্দৰ আৰাধনা জীৱনৰ খেল সুন্দৰ আৰাধনা জীৱনৰ খেল সেয়েহে এই বাক্য হাৰি আমিও হাৰুগত কৰি আমাৰ ঢোলত বজাই যাওঁ সুন্দৰ আৰাধনা জীৱনৰ খেল সুন্দৰ আৰাধনা জীৱনৰ খেল সুন্দৰ আৰাধনা জীৱনৰ খেল সুন্দৰ আৰাধনা জীৱনৰ খেল আমি ঢোলৰ আৰম্ভণিতে মালিতা গাব লাগে তেতিয়াহে ঢোল বাদ্য সম্পূৰ্ণ হয় বুলি কয় সেয়েহে আমি মালিতা সঁচাকৈ বহি গাব লাগে কিন্তু চাউনৰ ব্যৱস্থা কৰা হৈছে বহি গালে মানে আপোনালোকে হয়তো আঁতৰলৈ নুশুনিব সেয়েহে মই বহি গাব নোৱাৰাৰ কাৰণে ৰাইজৰ পৰা ক্ষমা বিচাৰিছোঁ মই থিয় হৈ মালিতা ভগি আৰম্ভ কৰিছোঁ জয় নমো নাৰায়ণ আদি নিৰঞ্জন অনন্ত হয় যাতে প্ৰভু নকৰিয়া পাছে জাগিয়া বহিলা নিশ্চয় কাৰণতে চাৰি তন্তম সৰস্বতী নিৰ্মল বৰ্ণ ৰত্নে গজমুঠি মুকুতাৰে গজমুঠি হাৰ দিয়া মা সৰস্বতী আমাক সৰস্বতী সৰস্বতী লোকে বোলে সৰস্বতী আমি বোলোৱা যিখিনি পাহৰো মাতৃ দিবা পূৰ্বে প্ৰণাম কৰোঁ কৰিযোৰ হাত আৰু পশ্চিমে প্ৰণাম কৰোঁ আৰু উত্তৰে প্ৰণাম কৰোঁ উত্তৰৰ মেৰু দক্ষিণে প্ৰণাম কৰোঁ দক্ষিণৰ মেৰু স্বৰ্গে প্ৰণাম কৰোঁ ইন্দ্ৰ আদি যত দেৱগণ আৰু পাতালে প্ৰণাম কৰোঁ পাতালৰ নাগিনীগণ সদা সদাক প্ৰণাম জনাওঁ নমস্কাৰ কৰি আৰু শিক্ষা গুৰু প্ৰণাম জনাওঁ চৰণত ধৰি মিনতি বচনে কৈছা নধৰিব দায় নধৰিব দায় ভুল ভ্ৰান্তি হ'লে ৰাইজে লৈছে
যাদবরায় কি দেব মাধব রায় কি দিব ব্রহ্মাণ্ডৰ ভিতরে যত বস্তু আছে ব্রহ্মাণ্ডৰ ভিতরে যত বস্তু আছে তোমাক